ৰাজ, তুমি কুশলে থাকা। কথা মানক পৰা আবৃত্তি জোনমণি চেতিয়া। আই তই চিন্তা কৰি নাথাকিবি, সোনকালেই ঘৰ পামগৈ। শীতৰ কুঁৱলী আজি ৰাস্তাটো বৰকৈ আৱৰি ধৰিছে, জোনটো দেখোন বৰ ডাঙৰকৈ ওলাইছে। অৰ্ধকলীয়া জোনটোৱে কিহৰ ইংগিত দিছে তই জাননে আই? সেই যে গধূলিতে ওলাইছিলোঁ আখৰালৈ বুলি, খোলৰ খিতিত ঢেই দাওঁ, গায়ন বায়নৰ জয়ধ্বনি কাণত বাজি উঠাৰ লগে লগে নিজকে যেন পাহৰি পেলাইছিলোঁ আই। বিলীন হৈ পৰিছিলোঁ অভিনয় ৰাজ্যখনত আই। অ আই, হঠাৎ যেন সকলো খেলি মেলি হৈ গ'ল। শীতৰ কুঁৱলীয়ে দেখোন বৰ বেয়াকৈ বাধা দিলে আমাক, অভিনয় মঞ্চত উঠিবলৈ শুনি দিলে আমাক। তোৰ কথা ৰাখিয়েই সোনকালে ওলাইছিলোঁ, কিন্তু আকস্মিকতে কিয় জানো সকলোবোৰ নেদেখা হৈ পৰিলোঁ আই। জীৱনত কেতিয়াও শুনি নোপোৱা এটা বিকট শব্দ, সেই শব্দই কাণ দুখনত মোক আৱৰি ধৰিলে। ৰ আমাৰ সতে কি হ'ল একো ধৰিবই নোৱাৰিলোঁ। আমাৰ গাত অ আই, আমাৰ গাত একো দুখ নাছিল জাননে আয়ো। ডাম্পাৰৰ খুন্দাত আমি কেনেদৰে চিটিকি পৰিলোঁ তই দেখা দেৰে সহিব নোৱাৰিলিহেঁতেন আয়ো। ৰাস্তাৰ একোণত অৱশ হৈ পৰিল মোৰ নিথৰ দেহটো। বৰ সোনকালে জীৱন নাটৰ খৰমানখন বাজি উঠিল আই। হেৰাই গ'লো চিৰদিনৰ বাবে সংস্কৃতিৰ সেউজীয়া পথাৰখনৰ পৰা আই। তই চিন্তা কৰি নাথাকিবি, মই সোনকালে ঘৰ পামগৈ। ৰাজ, তুমি য'তে আছা শান্তিৰে থাকা। তোমাৰ কায়িক মৃত্যু হ'লেও আমাৰ মনৰ পৰা তুমি কেতিয়াও হেৰাই নোযোৱা। তুমি সদায় এটি উজ্জ্বল নক্ষত্ৰ হৈ থাকিবা। তোমাৰ বিদেহী আত্মাৰ সদগতিৰ